দেশদ্ৰোহী। সবজবকে টোপনিৰ পৰা উঠি প্ৰাতঃভ্ৰমণৰ বুলি ওলালোঁ। সন্মুখৰ পথটোত ক্ৰমে আগুৱাই গৈছোঁ। পথৰ দাঁতিত মানুহবোৰে গৰম চাহ সুপিছে। মোক দেখি মানুহবোৰে জোৰ জোৰকৈ চিঞৰিছে। ভালদৰে মন নকৰি মই আগুৱাই গলোঁ। বাতৰি কাকতত চকু ফুৰাই থকা মানুহবোৰে হঠাতে মোক দেখি চিঞৰিব ধৰিলে। কাকতবোৰত হেনো জুই লাগিছে। মই আগুৱাই গৈ থাকিলোঁ। গাঁৱৰ পৰা চহৰলৈ আহিও খালী হাতে ঘূৰি ফুৰা মানুহ যাকে মোক দেখি চিঞৰিব ধৰিলে। এইবাৰ মই কিছু আচৰিত হলোঁ। তথাপি মই পিছে আগুৱাইহে গলোঁ। অনাহাৰে থকা ক্ষুধাৰ্ত শিশু এজাকে মোক দেখি চিঞৰি কান্দিবলৈ ধৰিলে। ভোকৰ জুইত সিহঁতৰ মুখবোৰ শুকাই গৈছে। এইবাৰ মোৰ অন্তৰাত্মা কান্দি উঠিল। ভৱিষ্যতৰ সম্ভাৱনাবোৰ এইদৰে মৰহি যাব দিয়া অধিকাৰ কাৰ আছে? সাধাৰণ মানুহবোৰৰ সপোন ভাঙি মৰিবলৈ দিয়া অধিকাৰ কাৰ আছে? ভকাতুৰ শিশুৰ সন্মুখত শুকান ৰুটিৰ টুকুৰা দলিয়াই দিয়াজনৰ পৰা কাঢ়ি আনিবলৈ মন যায় কাঢ়ি আনিবলৈ স্বাধীনতা, জীয়াই থকাৰ স্বাধীনতা। পথৰ সপোনবোৰ পথাৰলৈ নিবলৈ, হেজাৰ শিশুৰ সম্ভাৱনাবোৰত পৰশ দিবলৈ মই চিঞৰিব লাগিব। মোৰ চিঞৰবোৰ গান হ'ব লাগিব। অগ্নিগান হৈ উফৰি পৰিব ফিৰিঙতি। মোৰ চিঞৰবোৰ কবিতা হ'ব লাগিব। মন মগজুক আলোড়িত কৰা কবিতা। দুহাত মেলি শিশুজাকক আঁকোৱালি ল'ব খোজোতেই অনুভৱ কৰিলোঁ লোৰ শিকলিৰে বন্ধা মোৰ দুহাত। দুচকুত বান্ধি দিয়া হৈছে ক'লা কাপোৰ। এন্ধাৰ হৈ অহা সন্মুখৰ পথটোৰ চিঞৰবোৰ ক্ৰমে অস্পষ্ট হৈ আহিছে। আবদ্ধ কোঠাত মোৰ সকলো ইন্দ্ৰিয়ই দুৰ্বল হৈ পৰিছে। অনুভৱ কৰিলোঁ এদিনলৈ খবৰ নকৰা পথৰ মানুহবোৰে হয়তো মোক পাহৰিলে। গৰম চাহ কাপত অথবা বাতৰি কাকতত হয়তো আলোচনা হৈছে এজন দেশদ্ৰোহীৰ। তথাপিও মই বিচলিত নহওঁ। সম্ভাৱনাময় শিশুজাক এদিন আহিব সিহঁতে মোক বিচাৰি, হেজাৰ চকুৰ উদীপ্ত আশা বিচাৰি।